নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক সকলোকে আকৌ স্বাগতম জনাইছোঁ সহায়ক অসম ইউটিউব চেনেললৈ অতি এটা ভাল খবৰ বন্ধু বান্ধৱীসকল অসম চৰকাৰৰ তৰফৰ পৰা ভাল এটা এডভাৰটাইজমেণ্ট আহিছে ইয়াতে চতুৰ্থ বৰ্গৰ পদবোৰ মুকলি কৰি দিয়া হৈছে পিয়ন প্ৰচেছাৰ বা চকীদাৰ নাইট চকীদাৰ আৰু বিভিন্ন ধৰণৰ পদবোৰ আছে ত' ইয়াতে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ ডকুমেণ্টছ কি কি লাগিব কেনেদৰে এপ্লাই কৰিব গোটেইখিনি ইনফৰ্মেশ্যনবোৰ আপোনালোকে এই ভিডিঅ'টোতে পাই যাব ভিডিঅ'টো অকণো স্কিপ নকৰি শেষলৈকে চাই থাকিব তো ইয়াতে অষ্টম শ্ৰেণীত যিসকলে পাছ কৰিছে তেওঁলোকে এইসমূহ পষ্টত আবেদন কৰিব পাৰিব লগতে ইয়াতে মুঠ পদৰ সংখ্যা চাব গ'লে ঊনৈছটা পদ মুকলি কৰি দিয়া হৈছে মাহিলী দৰমহা যথেষ্ট ভাল দৰমহা বাৰৰ পৰা সাতত্ৰিছ হাজাৰ পাঁচশ টকালৈকে আপোনালোকৰ মাহিলী দৰমহা প্ৰদান কৰিব ইয়াৰ যদি আপোনালোকে ফুল ইনফৰ্মেশ্যনটো চাব বিচাৰে তেতিয়াহ'লে গুগল নাইবা ক্ৰমত আপোনালোকে ভিজিট কৰিব ডাব্লিউ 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 ডট সহায়ক অসম ডট ইন আপোনালোকে নিশ্চয় এবাৰ ভিজিট কৰিব ত' এই পেজখনৰ লিংক বাৰু মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতে দি দিছোঁ তাতে ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা ধৰণৰ এটা এণ্টাৰপ্ৰাইজ খোল খাব ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা সৰু চাই ৰিকুৱেষ্ট কৰিছোঁ যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' প্ৰতিদিনে ৰাতিপুৱা পাব বিচাৰে তেতিয়াহ'লে আমাৰ ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু যিটো বেল নটিফিকেশ্যন আছে সেইটো ডবাই থ'ব একেবাৰে নাপাহৰিব ইয়াতে এডভাৰটাইজমেণ্টটো আহিছে ডিষ্ট্ৰিক্ট এণ্ড ছেকশ্যন জাষ্ট চাউথ চালমাৰা মানকাছাৰ তৰফৰ পৰা আহিছে নঙ অপ প'ষ্ট মুকলি কৰা হৈছে ঊনৈছটা প'ষ্টবোৰৰ নামবোৰ চাব গ'লে গ্ৰেড ফ'ৰ প'ষ্ট জব টাইপটো চাব গ'লে অসম চৰকাৰৰ চাকৰি হয় জব লকেশ্যন অসমতে হ'ব আপোনালোকৰ চাকৰিটো কোৱালিফিকেশ্যন যিসকল বন্ধু বান্ধৱীয়ে এইট পাছ কৰিছে তেওঁলোকে পাৰিব এইসমূহ প'ষ্টত আবেদন কৰিব আৰু ইয়াৰে লাষ্ট ডে'ট দিয়া আছে একৈছ মাৰ্চ দুহেজাৰ বাইছলৈকে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব তলত দিয়া আছে বন্ধু বান্ধৱীসকল প্ৰথম পষ্টৰ নাম প্ৰথম প'ষ্টটোৰ নাম হৈছে পিয়ন ইয়াতে নঙৱ প'ষ্ট মুকলি কৰা হৈছে বাৰটা আনৰিজাৰ্ভৰ কাৰণে আছে ছয়টা অ' বি চি এম অ' বি চিৰ কাৰণে তিনিটা ই ডব্লিউ এছসকলৰ বাবে এটা এছ চিৰ কাৰণে এটা এছ টি পি সকলৰ বাবে এটা এডুকেশ্যন কোৱালিফিকেশ্যনখিনি চাব গ'লে এইট পাছ কৰিলে আবেদন কৰিব পাৰিব লগতে ইয়াতে মাহিলী দৰমহা দিয়া আছে বাৰৰ পৰা এনত্ৰিছ হাজাৰ পাঁচশ টকা প্লাছ গ্ৰেড পে' দিয়া হ'ব তিনি হাজাৰ নশ টকা দুই নম্বৰ প'ষ্টৰ নাম হৈছে ড্ৰাইভাৰ প'ষ্ট ইয়াতে নঙৰ প'ষ্ট মুকলি কৰা হৈছে এটা আনৰিজাৰ্ভ কৰি থোৱা আছে ইয়াত সকলোৱে এপ্লাই কৰিব পাৰিব তো ইয়াৰ বাবে আপোনালোকৰ কুৱালিফিকেশ্যন হ'ব লাগিব এইট পাছ হ'ব লাগিব লগতে ইয়াতে বিচৰা হৈছে যিহেতু এইটো ড্ৰাইভাৰৰ প'ষ্ট আপোনালোকৰ হেভি ড্ৰাইভিং লাইচেন্স থকাটো বাধ্যতামূলক ইয়াতে লিখি দিছে বন্ধু বান্ধৱীসকল ড্ৰাইভিং লাইচেঞ্চ টু ড্ৰাইভ এল এম ভি ফ'ৰ হুইলাৰ অৰ্থাৎ আপোনালোকে চাৰিচকীয়া বাহনৰ ড্ৰাইভিং লাইচেঞ্চ থকা হ'ব লাগিব তেতিয়াহে এই ড্ৰাইভাৰ প'ষ্টটোত আবেদন কৰিব পাৰিব তিনি নম্বৰ পোষ্টৰ নাম হৈছে চকীদাৰ ইয়াতে নঙ অপ প'ষ্ট মুকলি কৰা হৈছে দুটা ইয়াতে সকলোৱে পাৰিব এপ্লাই কৰিব তো মাহিলী দৰমহা ইয়াতে বাৰৰ পৰা সাতত্ৰিছ হাজাৰ পাঁচশ টকা কোৱালিফিকেশ্যন একেই এইট পাছৰ পৰা লোৱা হৈছে এইচ এছ পাছলৈকে চাৰি নম্বৰ পষ্টৰ নাম হৈছে প্ৰচেছ চাৰ্ভাৰ ইয়াতে নঙ অপ প'ষ্ট মুকলি হৈছে তিনিটা আনৰিজাৰ্ভৰ কাৰণে আছে এটা ৱি চি এম অ' বি চিৰ কাৰণে এটা ই ডব্লিউ এচসকলৰ বাবে এটা তো ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যনখিনি দিয়া আছে এইট পাছৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব মাহিলী দৰমহা বাৰৰ পৰা ঊনপঞ্চাছ হাজাৰ টকা প্লাছ গ্ৰেড পে' দিয়া হ'ব পাঁচ হাজাৰ দুইশ টকা পাঁচ নম্বৰ প'ষ্টটোৰ নাম হৈছে চুইপাৰ প'ষ্ট ইয়াতে নঙ অৱ প'ষ্ট মুকলি হৈছে এটা তো ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন এইট ক্লাছ পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব দৰমহা যথেষ্ট ভাল দৰমহা বাৰৰ পৰা সেয়্ৰিছ হাজাৰ পাঁচশ টকা লগতে থাকিব গ্ৰেড পে' তিনি হাজাৰ নশ টকা ইয়াতে দিয়া আছে বন্ধু বান্ধৱীসকল বয়সৰ সীমা বয়সৰ সীমা মিনিমাম বয়স আপোনালোকৰ ওঠৰ হ'ব লাগিব আৰু মেক্সিমাম চল্লিছ বছৰৰ ওপৰত আপোনালোকৰ বয়স হ'ব নালাগিব অৱশ্যে কাছ অনুসৰি বয়সৰ ৰেহাই দিয়া হৈছে এছ চি আৰু এছ টিক দিয়া হৈছে পাঁচ বছৰ অ' বি চি এম অ' বি চিসকলক দিয়া হৈছে তিনি বছৰ ইয়াতে আপোনালোকে এপ্লাই কৰিলে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সে ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট থকাটো বাধ্যতামূলক এতিয়া আমি এইসমূহ পোষ্টত আবেদন কেনেদৰে কৰিম আবেদন কৰিবলৈ হ'লে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব সেই ফৰ্মখনৰ লিংক মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতে দি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব তাৰপিছত আপোনালোকৰ ডকুমেণ্টছখিনি এটা এড্ৰেছত চেণ্ড কৰি দিব লাগিব তাৰ লগতে আপোনালোকৰ ডকুমেণ্টছ কি কি লাগিব ইয়াতে বুজাই দিয়া হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট এমপ্লয়মেণ্ট এক্সাৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আৰু যদি আপোনালোকে ড্ৰাইভাৰৰ বাবে এপ্লাই কৰে তেতিয়াহ'লে ড্ৰাইভিং লাইচেন্স থকাটো বাধ্যতামূলক আৰু আপোনালোকে যিটো প'ষ্টৰ বাবে এপ্লাই কৰে সেই প'ষ্টৰ নামটো ওপৰৰ এনভলভটোত আপোনালোকে উল্লেখ কৰি দিব নাইবা আপোনালোকে ড্ৰপ বুক্সত দি আহিব পাৰে ইয়াতেকৈ অফিচ অফ দ্য ডিষ্ট্ৰিক্ট এণ্ড ছেকশ্য়ন জাষ্ট চাউথ চালমাৰা মানকাছাৰ পি অ' ফেকামাৰি পিন নং হৈছে ছেভেন এইট থ্ৰী ওৱান থ্ৰী ফাইভ এই এড্ৰেছত আপোনালোকে পঠাই দিব লাগিব ডিষ্ট্ৰিক্ট হৈছে চাউথ ছালমৰা মানকাছাৰ আছাম এই এড্ৰেছটোত আপোনালোকৰ যিখিনি ডকুমেণ্টছ হয় সেই ডকুমেণ্টছখিনি চেণ্ড কৰি দিব লাগিব ইম্পৰ্টেণ্ট ডেট ধৰি দিয়া হৈছে ইয়াৰে এঘাৰ ফেব্ৰুৱাৰী দুই হেজাৰ বাইছৰ পৰা আবেদন প্ৰক্ৰিয়াখিনি আৰম্ভ হৈছে আৰু একৈছ মাৰ্চ দুহেজাৰ বাইছলৈকে আবেদন প্ৰক্ৰিয়াখিনি ইয়াৰে চলি থাকিব লিংকসমূহ দিয়া আছে আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম প্ৰয়োজন হ'ব ইয়াতে ক্লিক শেয়াৰ কৰি আপোনালোকে ডাউনলোড কৰি ল'ব আৰু এডভাৰটাইজমেণ্টখন আপোনালোকে চাব বিচাৰিলে ইয়াতে ক্লিক শেয়াৰ কৰি ডাউনলোড কৰি চাব আৰু যদি আপোনালোকে ৱেবছাইট ইয়াৰে ভিজিট কৰিব বিচাৰে তেতিয়াহ'লে ক্লিক হেয়াৰত ক্লিক কৰি আপোনালোকে ৱেবছাইটত ভিজিট কৰি সম্পূৰ্ণ ডিটেইলছখিনি জানিব পাৰিব ত' এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন তেতিয়াহ'লে এই ভিডিঅ'টোৰ তলত আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ডছৰ মাজত অকণমান শ্বেয়াৰ কৰি নিশ্চয় দিব আকৌ লগ পাম আপোনালোকক এনেকুৱা এটা ভাল ভিডিঅ'ৰ সৈতে জয় আই অসম